Certo? O Timon de lei, lei, sei, sei. O comando do Pito Pipa, hi, hi. Hi, hi, hi. O comando do Pito Pipa, hi, hi. Hi, hi, hi. O Timon de muda, vai. O comando do Timon de go, pé. Go, pé, go, pé. O comando do hi, hi. Hi, hi, hi. O comando do Rusiar. Rusiar, Rusiar. O comando do sei, sei. O comando do Pito Pipa, calm, nai. আজি আমি ডিমৰ কেইবাটাও সংগঠনে আমি যৌথভাৱে আজি আমি ডিমৰ স্থিত যিটো শক্তি বিভাগৰ যি উপসংমণ্ডল কাৰ্যালয় আছে কাৰ্যালয়টো আমি ঘেৰাও আজি কৰিছোঁ আৰু আজি ঘেৰাও কৰি পেলাই আমি এটা কথা খুব স্পষ্টভাৱে জনাব বিচাৰিছোঁ যে এই যিখন বিজেপি চৰকাৰ এই চৰকাৰখন যে বনিয়াৰ চৰকাৰ এইখন যে এখন কৰ্পৰেট চৰকাৰ সেই কথাটো ইতিমধ্যে প্ৰতিপন্ন হৈ গৈছে কাৰণ আমাৰ যিসকল থলুৱা জনসাধাৰণ আছে এই আধুনিকৰণ কৰাৰ নামত যি স্মাৰ্ট মিটাৰ স্থাপন কৰি আগতে যি 200 টকা 300 টকা বিল আহিছিলে সেই সৰ্বসাধাৰণ ৰাইজৰ আজি 1200 টকাৰ পৰা 2000 টকালৈকে বিল আহিছে আৰু আমি যেতিয়াই এই পিটিশ্যনৰ কাৰ্যালয় বিষয়ববীয়াসকলক এই কথা সোধোঁ যে এনে অস্বাভাৱিক বিল কিয় বৃদ্ধি পাইছে তেওঁলোকৰ হাতত কোনো উত্তৰ নাথাকে গতিকে এই এ পি টি চি এলৰ এই কাৰ্যালয়টো আচলতে আমি আজি ঘেৰাও কৰিবলৈ এটা কথা পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসমত কোনোবা শক্তিমন্ত্ৰী আছেনে নাই আমি নন্দিতা গাৰ্লছক প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ তেখেতে নিমাতি গণ্য হয় তেখেতে ভূমিকা গ্ৰহণ কৰি আছে গোটেই চাৰিওফালে বিদ্যুতৰ অনিয়মীয়া এটা ব্যৱস্থা অনিয়মীয় ব্যৱস্থাৰ মাজত মাধৱৰ সোধাই পেলাই 2000, 3000, 7000 বিল আহিছে আমি ক'ৰ পৰা দিম এই বিলসমূহ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ তেখেতে কালি টিভি চেনেলত এটা কৈছে যে স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত বিল হেনো কম আহিছে আমি তেখেতক প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ তেখেতে কোনোবাদিনা নিজৰ বিল দি পাইছে নেকি আপুনি আজি আহি পেলাই দুখীয়া ৰাইজৰ কাষত আহি পেলাই এবাৰ চকী যে কেনেকৈ মানুহে সন্ধিয়া সময়ত আমি আলহী আহিলে আমি লাইট জ্বলাওঁ আজি তাৰিখত আমি লাইটবোৰ অফ কৰি দিবলগীয়া হৈছে লাইট অফ কৰি পেলাই আমি বিল বচাবলগীয়া হৈছে বাৰম্বাৰ ৰিচাৰ্জ কৰিবলগীয়া হৈছে আৰু ৰিচাৰ্জ নকৰিলে কাটি দিয়া হৈছে কাৰেণ্ট নথকা কৰি দিয়া হৈছে গতিকে আমি আজি এই কাৰ্যালয় ঘেৰাও কৰি এই প্ৰতিবাদী আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু ইয়াৰ লগে লগে আমি আৰু এটা কথা কৈ যাবলৈ বিচাৰিছোঁ যে আগন্তুক আমি এটা সপ্তাহ বান্ধি দিছোঁ এটা সপ্তাহৰ পিছত এ পি ডি চি এলে যদি এই বিষয়ে আমাক জনাব নোৱাৰে কি কাৰণে বৃদ্ধি হৈছে বা স্মাৰ্ট মিটাৰ বন্ধ কৰিব নোৱাৰে তেনেহ'লে এই কাৰ্যালয়টো আমি অনিৰ্দিষ্টকালৰ বাবে আমি তলাবন্ধ কৰি দিম আজি অসমীয়া যুৱ মঞ্চ সদৌ টাই আহোম ছাত্ৰ সন্থা সদৌ আদিবাসী ছাত্ৰ সন্থা ডিমৌ আঞ্চলিক কমিটি কৃষক মুক্তি সংগ্ৰাম সমিতি ডিমৌ আঞ্চলিক কমিটি আৰু সমূহ ডিমৌবাসী ৰাইজৰ সহযোগত আমি আজি ডিমৌ বিদ্যুৎ উপসংমণ্ডল বিষয়ৰ কাৰ্যালয় ঘেৰাও কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিব বিচাৰিছোঁ আৰু লগতে আমি অসম চৰকাৰ তথা অসম চৰকাৰৰ শক্তি বিভাগক সকীয়াই দিব খুজিছোঁ যে আপোনালোকে স্মাৰ্ট মিটাৰৰ নামত কেৱল মাত্ৰ আপোনালোকৰ লুণ্ঠন ৰাজ চলোৱাৰ উদ্দেশ্যে আপোনালোকে জনসাধাৰণক যি আপোনালোকে হাৰাশাস্তি কৰিছে এই হাৰাশাস্তি ততালিকে বন্ধ কৰিব লাগিব আজি আপোনালোকে চাওক স্মাৰ্ট মিটাৰ নলগোৱাৰ আগতে যিকোনো এজন আচলতে ব্যক্তিৰ যেতিয়া বিদ্যুতৰ বিল 500 টকা উদাহৰণস্বৰূপে তেওঁলোকে বহন কৰিছিল আজি কিন্তু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত তেওঁলোকে 1000 টকাৰ পৰা 1200-1500 টকা পৰ্যন্ত ভৰিব লগা হৈছে আৰু ইয়াৰ সমান্তৰালকৈ অসমত যিহেতু আপোনালোকে জানে নিবনুৱা সংখ্যা যথেষ্ট বেছি যিসকল নিবনুৱা
হয় কেবল মাত্র একো একোটা ব্যবসায়িক প্রতিষ্ঠান আরম্ভ করে নিজের পরিয়াল পোহপাল দিছে। আজি তারিখত স্মার্ট মিটার যোগেদে বিল আসলে বৃদ্ধি পাইছে, তার কারণে ব্যবসায় বন্ধ করার উপক্রম হয়েছে। আর বিভিন্ন আমার নিবনায় ইতিমধ্যে ই রিক্সা সমূহ গোটর ঋণ লো ই রিক্সা ক্রয় করে ই রিক্সা চলায় পরিয়াল পোহপাল দিব কারণে বর্তমান সময় সক্ষম হয়েছে। সরকারের কোনো আঁচনি সরকার চাকরিলে অপেক্ষা নকরি একোখানক রিক্সা ক্রয় করে পরিয়াল পোহপাল দিয়ার সময়ত এই যে সরকার স্মার্ট মিটার লগার যে ব্যবস্থা করলে, এই স্মার্ট মিটার লগার ব্যবস্থাটির জড়িয়ে কেবল মাত্র সাধারণ জনতাক লুণ্ঠন চলাইছে, এই স্পষ্ট কথা। আর আমার সমগ্রবাসী রাইজ বা আমি সকলে জানো যি সময় অত্যাবশ্যকীয় সামগ্রী, পেট্রোলজাত সামগ্রী, জীবনদায়িনী ঔষধের অত্যাধিক মূল্য বৃদ্ধিয়ে জনসাধারণে কুঁয়া করে পেলার সময়তে পুনের বিদ্যুতের মাচুল বৃদ্ধি করে পুনের স্মার্ট মিটারের নামত সাধারণ সর্বসাধারণ রাইজক যধরণে পুনের রাং টাঙ্গুন দিবর কারণে চেষ্টা করেছে। এই কিন্তু কার্য জড়িয়ে আমি এটা কথা স্পষ্ট করে দিব বিচার যে যখন সরকারে জাতি মাতি ভেটির কথা কয়, সেই জাতি মাতি ভেটির কথা কোয়া সরকার শেহতীয় অত্যাবশ্যকীয় সামগ্রীর বিদ্যুতের মাচুল বৃদ্ধি করে পুনর্বার আমার জনসাধারণ খারাশাস্তির সম্মুখীন করেছে। গতি আমি শক্তি বিভাগক এই স্মার্ট মিটার ব্যবস্থাটা সম্পূর্ণরূপে উৎখাত করে দিব কারণে আমি আহ্বান জানাই। নিউজ 12 নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।